গুড মর্নিং ফ্রেন্ডস, মই দেবিকা পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ নতুন এটি ব্লগত। আৰু এতিয়া সময় হৈছে 11:30, তো এইটো সময়ৰ পৰা আজি মই মোৰ ব্লগটো ষ্টাৰ্ট কৰিলোঁ। আৰু আজি বহুত লেট হৈ গ'ল, আৰু এইটো সময়ত মোৰ ঘৰ দুৱাৰ একেবাৰে চিজিল, আৰু এইটো সময়ত মোৰ মাত্ৰ এয়া বিছনা পাতি গোটেই উঠাই গোটেইখিনি হৈ গ'ল ঘৰৰ কাম। তো এইটো সময়ত মাত্ৰ মোৰ এটাই কাম বাকী আছে, তো সেয়া হৈছে ঘৰটো মুচিব লগা কামটো। তো ঘৰটো এতিয়া মুচিম আৰু তাৰপিছতে মই যাম গা ধুবলৈ। আৰু হাজবেণ্ড গৈছিলে, বজাৰ গৈছিলে, তো তেওঁ মাটন আনিলে। তো আজি মই কৰিম হৈছে মাটন আৰু মাংসৰ তৰকাৰী অকণ আছেই। তো তাৰপিছতো আজি আকৌ এজনে ফোন কৰিলে যে মাটন আনিবলৈ কৈ আছিলে, তো তেওঁ আকৌ গৈ আজি মাটন লৈ আহিছে। তো বনাব লাগিব মাটন, আজিও আকৌ বনাম, কিন্তু আজি মই মানে ভাত কৰিম আৰু মাটন কৰিম, তো আৰু বাকী একো নকৰোঁ। আৰু ঘৰতো মানুহ তেনেকৈ নাই, দুটা মানুহ বা আদি থাকিলেও তিনিটা হয় আমাৰ, দুটা তিনিটা মানুহৰ কাৰণে ইমান আইটেম আৰু কৰি নাথাকোঁ, চিম্পলকেই সদায় আমি খাওঁ বেছিভাগে। আলহী আহিলে কিন্তু মই কৰোঁ, কেইবাটাও কৰিব পাৰোঁ, তেতিয়া তিনিটা চাৰিটা পাঁচটাও কৰিব পাৰিম, কিন্তু আমাৰ ঘৰত কিন্তু সিমান নালাগে, দুটা তিনিটা হ'লেই, বা বেছি বেছি দুটা বা তিনিটা বেছি বেছি, তো তেনেকৈ হ'লে আমাৰ ঘৰত আমাৰ খোৱা হৈ যায়। প্ৰথমতে ঘৰটো মুচি ল'ম, এতিয়া সাৰা একেবাৰে হৈ গ'ল, ঘৰ চৰ সাৰি লৈ আৰু এইফালেও গোটেইখিনি কাম মোৰ হৈ গৈছে একেবাৰে। তো এতিয়া অকল দুটামান কাম আছে, তো সেয়া কৰি লৈ গা ধুবলৈ যাম। আৰু কাপোৰ আজিও দুটামান তিয়াই দিছোঁ, আদিৰ কাপোৰ তিয়াই দিছোঁ, আৰু গামোচাও আছিলে দুখন তিনিখন, তো সেইকেইখনো মই একেবাৰে তিয়াই থৈ দিছোঁ, সেই ৰাতিপুৱাতে তিয়াই থৈছোঁ। তো এতিয়া সেইকেইখনো ধুই ল'ম কাপোৰ তেনেকৈ কেইটামানে আজি দিছোঁ, বেছি দিয়া নাই, কাৰণ আজিও বতৰটো বহুত বেয়া, একেবাৰে ডাৱৰীয়া হৈ আছে, ৰ'দ নাই, আজি দিনটো তেনেকুৱা কৰি আছে, অকণো ৰ'দ নাই, কিন্তু গৰম ঠিকে লাগিছে। তো গৰমটো আছে কিন্তু ৰ'দৰ তাপটো নাই। বাকী এতিয়া মই ঘৰটো মুচি লওঁ প্ৰথমতে, তাৰপিছত মাটনৰ কাৰণে যি যি লাগে সেয়া ৰেডি কৰি থৈ তাৰপিছতে মই যাম গা ধুবলৈ, আৰু গা পা ধুই আহিম, তাৰপিছত খানা বনাম। মাটন কৰিম আজি আৰু ভাত কৰিম, একেবাৰে চিম্পল এটাই কৰিম, আৰু কালি অকণমান চিকেন আছে, তো হৈ যাব আৰু আমাৰ এনেকৈ। তো চাই থাকক ব্লগটো, পিছত আপোনালোকক আকৌ লগ পাই আছোঁ। গা পা ধুই ধূপ ধূনা জ্বলাই তাৰপিছত এতিয়া আহিলোঁ কিচেনত, আৰু এইখিনি মই ৰেডি কৰিবলৈ অথনি লৈছিলোঁ, মানে অলপ সময় আগতে লৈছিলোঁ গা ধোৱাৰ আগতেই। তাৰপিছত বাইদেউ এজনী আহিলে, ওচৰৰে বাইদেউ এজনী আহিলে, তো তাইৰ লগত অকণমান সময় কথা পাতিলোঁ। তো তাৰপিছত চাইছোঁ এতিয়া আকৌ এইবিলাক ৰেডি কৰিবলৈ গ'লে আৰু লেট হৈ যাব, তো সেইকাৰণে কি কৰিলোঁ, আগতে মই গাটো ধুই আহিলোঁ, তাৰপিছতে এতিয়া এইবিলাক ৰেডি কৰিবলৈ লৈছোঁ। আৰু এয়া হৈছে মোৰ অৱস্থা, দুটা পিঁয়াজ কাটিবলৈ লৈছোঁ আৰু মোৰ এই অৱস্থা একেবাৰে বেয়া হৈ গৈছে, কাৰণ পিঁয়াজ একেবাৰেই কাটিব নোৱাৰোঁ মই, এটা যদি সৰু এটা পিঁয়াজ কাটোঁ তথাপিও চকুত পানী আহি যায়। তো তাকে আৰু কষ্ট কৰি কাটিলোঁ যেনে তেনে, তাৰপিছত আহি গ'লোঁ কিচেনত, বাকী যিখিনি ধুবলগীয়া সেয়া আলু পিঁয়াজ গোটেইখিনি ধুই লৈ আহি গ'লোঁ, আৰু আলুখিনি ভাজি লৈছোঁ, চিকেন মাটন বনাব লাগিব সেইকাৰণে, আৰু এয়া পিঁয়াজখিনিও কাটি লৈছোঁ এইটো সময়ত, আৰু আদা নহৰু এইখিনি মই খুন্দনাত ভালদৰে খুন্দি ল'লোঁ। খুন্দি লোৱাৰ পিছতে মই বাকী এইটো মানে পিঁয়াজ তিয়াজ কাটিছোঁ, ইয়াৰ আগতে নহৰু আৰু পিঁয়াজটো মই খুন্দি ৰেডি কৰি থ'লোঁ, কাৰণ সেইটো কৰিবলৈ অলপ সময় লাগে, তো সেইকাৰণে সেইটো খুন্দি মেলি থৈ দিছোঁ। আৰু তাৰপিছত এয়া কথা পাতোঁতে পাতোঁতে মোৰ আলুখিনি ভাজি হৈয়ে গ'ল, আৰু হাজবেণ্ড আছে, তেওঁ কিবা এটা আছিলে তলত, তো সেয়া উঠাবলৈ লওঁতে কেমেৰাৰ আগত আহি গ'ল। আৰু এয়া মই বহাই দিছোঁ মাটন, প্ৰথমতে গৰম মছলা দি দিছোঁ, লং ইলাচি দালচেনি, আৰু দি দিছিলোঁ তেজপাত, গোটেইখিনি তেলত দি লোৱাৰ পিছত মই দি দিছিলোঁ পিঁয়াজ, আৰু পিঁয়াজ দি লৈ অলপ সময় ভাজি ল'লোঁ, যেতিয়া অকণমান কোমল হৈ আহিলে, অকণমান গ'ল্ডেন হৈ আহিলে, তেতিয়া মই আদা নহৰু যিখিনি মই খুন্দি থৈছিলোঁ খুন্দনাত, তো সেয়া দি দিলোঁ। আৰু এইখিনি দিয়াৰ পিছত বাকী মই মছলাখিনি দি যাম, জিৰা ধনিয়া জলকীয়া গুড়ি হালধি নিমখ গোটেইখিনি দি ল'লোঁ এইটো সময়ত, আৰু দি দিছিলোঁ অকণমান পানী, খুন্দনাটোতে অকণমান পানী দি
মই ইয়াত দি দিলোঁ পানীখিনি। আৰু ইয়াৰ পিছত যিখিনি মাটন মই ধুই থৈছিলোঁ সেয়া দি দিম। তো মাটনখিনি দি লোৱাৰ পিছত মই অলপ সময় ভালদৰে ভাজি ল'ম, অলপ বুলি নহয় বহুতখিনি সময়ে ভালদৰে ভাজি লৈছোঁ। আৰু মাজে মাজে অলপ পানীও দি লৈছিলোঁ, দুবাৰমান পানীও দি মই ভালদৰে মাটনখিনি ভাজি ল'লোঁ। আৰু তাৰপিছতে মই ইয়াত দি দিছিলোঁ আলু, আৰু আলুখিনি এইটো সময়ত দি লোৱাৰ পিছত আকৌ মই অলপ সময় ভাজি ল'লোঁ অকণমান পানী দি। আৰু তাৰপিছতে ইয়াত মই দি দিছিলোঁ গৰম পানী, আৰু গৰম পানী তৰকাৰীত দিলেই তৰকাৰীখিনি ধুনীয়া হয়, তো সেইকাৰণে মই বেছিভাগে তৰকাৰীত গৰম পানীয়ে দিওঁ। আৰু এইটো সময়ত মই দি দিছোঁ মিট মছলা আৰু গৰম মছলাৰ অকণমান পাউডাৰ দি দিছোঁ, আৰু এয়া গৰম পানী কৰি থৈছিলোঁ। তো তাৰে অলপ অলপ দি মই ভাজি আছিলোঁ। আৰু তাৰপিছত এতিয়া মই ইয়াত দি দিম গৰম পানী। গৰম পানী মই কৰি থৈ দিছিলোঁ আৰু অলপ অলপটো মাজে মাজে দি আছিলোঁ ভাজিব সময়ত। তো এইটো সময়ত মই একেবাৰে আন্দাজ মতে যিমানখিনি জোল থ'ম তো সেইটো আন্দাজতে মই একেবাৰে দি দিম পানী, গৰম পানী। আৰু অলপ সময় ভালদৰে উতলাই ল'ম, আৰু তাৰপিছত ষ্টিমটো একেবাৰে ল' ফ্লেমত কৰি একেবাৰে ষ্টিমটো কমাই মই আৰু 10-15 মিনিটমান তেনেকৈ থৈ দিম। আৰু যেতিয়া একেবাৰে ধুনীয়া এটা চেণ্ট ওলাই আহিব তেতিয়া আমাৰ মাংসখিনি একেবাৰে ৰেডি হৈ যাব। আৰু তাৰ আগতে মই চেক কৰিছিলোঁ নিমখ বা আলুখিনিও ভালদৰে চাইছিলোঁ, গোটেইখিনি একেবাৰে ৰেডি হৈ গ'ল। তো এইটো সময়ত মোৰ মাটন একেবাৰে ৰেডি। গুড ইভিনিং ফ্ৰেণ্ডছ, এতিয়া সময় হৈছে 7:30 আৰু এইটো সময়তে আহিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতিবলৈ। আৰু দুপৰীয়া ভাত পানী খোৱাৰ পিছত সেয়া অকণমান সময় শুই থাকিলোঁ মানে এনেই আৰু বিছনাত পৰি থাকিলোঁ অলপ সময়। আৰু তাৰপিছত এয়া ওচৰৰ যিজনী ভণ্টি যোৱাকালি আহিছিলে ভণ্টিজনী, তো তাই আহিলে আকৌ আজিও, তো তাইৰ মানে এক্সাম আছে হিন্দী এক্সাম, তো সেইকাৰণে তাই আহিছে এইকেইদিন অকণমান পঢ়িম বুলি। তো তাইক লৈয়ে বহিলোঁ অলপ সময়, তাইক পঢ়ালোঁ আৰু তাই এতিয়া গৈছে। তো ভাবিলোঁ এইটো সময়ত অকণমান আপোনালোকৰ লগত মুখামুখি হৈ লওঁ। আৰু গধূলি আৰু চাহ নাখালোঁ, তাইক লৈ বহি আছিলোঁ, তো সেইকাৰণে আৰু চাহ খোৱা নগ'ল। সেইকাৰণে আৰু এইটো সময়ত ভাবিলোঁ অকণমান চাহ বনাওঁ। তো এইটো সময়ত এয়া বিছনা পাতি আছে, তেনেকুৱাই আছে যেনেকৈ দুপৰীয়া শুইছিলোঁ তেনেকুৱাই থাকিলে। আৰু সেইখিনি জাপি ঠিক নকৰিলোঁ আজি আৰু, কাৰণ তাইও আহিলে আৰু তাইক লৈ বহিলোঁ। তো তেনেকৈ আৰু সময়বিলাক পাৰ হৈ গ'ল আৰু এতিয়া সময় হৈছে 7:30। তো এইটো সময়তে যাওঁ অকণমান চাহ বনাওঁ, আৰু মূৰটোও বিষাই আছে, তো সেইকাৰণে ভাবিছোঁ চাহ অকণমান খাই লওঁ। সদায় সেই মই একেধৰণে যেনেকৈ ঘৰত থাকোঁ তেনেকৈ আপোনালোকৰ ওচৰত আহোঁ, কিন্তু আজি ভাবিলোঁ মানে সন্ধিয়া সময়ত ভাবিলোঁ অকণমান মানে চুলি তুলি ফণিয়াই অকণমান লিপ কালাৰ লগাইছোঁ, অকণমান কাজল লগাইছোঁ। তো তাকে আৰু আজি অকণমান ষ্টাইল কৰিলোঁ গধূলি সময়ত, কিন্তু বেলেগ দিন নকৰোঁ, ক'ৰবাত গ'লেই কৰা হয়। কিন্তু এইকেইদিন আৰু ঘৰত তেনেকৈয়ে আছোঁ, ক'তো ওলাইও যোৱা নাই কাৰণে তেনেকেই আছোঁ, আৰু মই ঘৰত বেছিভাগ চিম্পলকেই থাকোঁ। তো তাকে আৰু ভাবিলোঁ আজি অকণমান বেলেগ হৈ আপোনালোকৰ ওচৰত আহিম। তো তাকে এতিয়া অকণমান ষ্টাইল কৰি লৈ তাৰপিছত কেমেৰাটো অন কৰিলোঁ, মানে হ'ল অলপ সময় আগতে কৰিলোঁ। তো তাইক লৈ বহিলোঁ, তাৰপিছত এতিয়া কেমেৰাটো অন কৰিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতিবলৈ। তেতিয়া যাওঁ মই অকণমান চাহ বনাই লওঁ, খাই লওঁ। আৰু আজি আৰু এটা প্ৰব্লেম হৈ গ'ল, মানে টিউবৱেলটো ভালেই আছিলে, তো আজি আকৌ কি হ'ল টিউবৱেলটোত মানে শুকালে, টিউবৱেলটোতো শুকাইছে, পানী দিলোঁ কিন্তু পানী নোলায়। মানে 1-2 বাল্টিংমান পানী মই তেনেকৈ ঢালি থাকিলোঁ দিলোঁ টিউবৱেলত, কিন্তু পানী আৰু নোলালে। তো তাৰপিছত হাজবেণ্ডক ফোন কৰিলোঁ, সেই দুপৰীয়াই হাজবেণ্ডক ফোন কৰিলোঁ, তাৰপিছত তেওঁ আহিলে, নট আনিলে, তাৰপিছত হেক্সো ব্লেড আনিলে। তো সেইখিনি আনি টিউবৱেলটো খুলি চালে, তো এতিয়া হৈ গ'ল বেলেগ এটা প্ৰব্লেম। তো সেইকাৰণে যিখিনি বস্তু আনিছিলে আৰু যিটো মানে হৈছে সেইটোৰ কথা ভবা নাছিলে যে সেইটোও হ'ব পাৰে বুলি। তো তাকে আৰু বাকী গোটেইখিনি ঠিক আছে, কিন্তু তাৰ ভিতৰত যিটো নট থাকে তো সেই নটটোৱে নাইকিয়া হৈ গ'ল, সেইকাৰণে পানীখিনি গুচি গৈছে, নৰয়। আৰু 2 বাল্টিংমান পানী ঢালিলোঁ মই, 2 বাল্টি পানী ঢালিছোঁ কিন্তু পানী আৰু নোলালে। তো যি কি নহওক, আমাৰ বাউণ্ডেৰীত 2টা টিউবৱেল আছে, এটাটো আমাৰ ঘৰৰ মুখতে আছে, একেবাৰে ওচৰতে এটা আছে, আৰু এটা আছে একেবাৰে বাউণ্ডেৰী একেবাৰে পিছফালে, একেবাৰে বাউণ্ডেৰী য'ত হেক সীমা, তো তাত এটা আছে।
তো সেইটো দিয়ে আজি দুপৰীয়াৰ পৰা মানে দুপৰীয়া নহয় পাঁচবেলা সময়ত তো সেইটো দিয়ে কাম চলাইছোঁ এতিয়া ইমান দূৰৰ পৰা পানী আনি লৈ তো আজি দিনটো আৰু তেনেকৈ গ'ল টাইমো হ'ল বহুত তো সেইকাৰণে আৰু আজিৰ কাৰণে থৈ দিছে তো টাইমো হ'ল বহুত আৰু পাঁচবেলা হৈয়ে গ'ল বস্তুখিনি আনো মানে লগাওঁ চাওঁ মানে খোলোঁ তো খোলোঁ মানেই দেৰি হৈ গ'ল লেট হৈ গ'ল তো সেইকাৰণে আজি আৰু থৈ দিলে আৰু যিখিনি নট আৰু মানে হেক্সু আনিছিলে সেয়া থৈ দিছে আৰু কালিলৈ আকৌ চাম বুলি কৈছে আৰু যিটো যে নট নাইকিয়া হ'ল যিটো পানীৰ লগত হয়তো গুচি গ'ল বা পাইপটোত সোমাই গ'ল তো সেই নটটো মানে সেই বস্তুটোৱে আনিব লাগিব তো সেয়া কালি আনিম বুলি কৈছে তো আজি অলপ কষ্ট হ'ল কাৰণ টিউবৱেলটো ওচৰত থাকিলে যিখিনি কাম হয় যিমানখিনি কাম হয় টিউবৱেলটো যদি দূৰত থাকে সিমানখিনি কাম আৰু নহয় তো সেইকাৰণে আজি দিনটো থাকিলে যেনে তেনে আজিটো কৰিলোঁ কিন্তু চাওঁ কালিলৈ আকৌ কি হয় তো বলক তেতিয়াহ'লে চাহ অকণ বনাই লওক চাহ বনাই লৈ আনিলোঁ আৰুতো কোনো নাই এতিয়া মই অকলে অকলেই চাহ খাইছোঁ আৰু বিস্কুটো বেলেগ নাই একো মেৰিগ'ল্ড বিস্কুট আছিলে তো মেৰিগ'ল্ড বিস্কুট দিয়ে আজি চাহ খোৱা মোৰ ষ্টাৰ্ট হৈ গ'ল কাৰণ বেলেগ বিস্কুট একো নাই শেষ হৈ গ'ল তো মেৰিগ'ল্ড বিস্কুট দি আজি চাহ খাইছোঁ বহুত দিনৰ পিছত তো সেইকাৰণে মেৰিগ'ল্ড বিস্কুটটো ভাল লাগিছে নিচিনাই লাগিছে আজি তো এয়াই হৈছে আজিৰ দিনটোৰ মোৰ ব্লগ তো আজি ব্লগটো যদি চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে আজি নতুনকৈ মোৰ চেনেলটো চাইছে তেওঁলোকক কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ ইমানতে শেষ কৰোঁ পুনৰ লগ পাম নতুন এটা ব্লগ লৈ বাই বাই